নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো পোনপ্ৰথমে আপোনালোকক জনাওঁ যে আজি আমি এই ছিৰিজটোত জেনেৰেল ছায়েন্সৰ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম, যোনকেইটা কুৱেশ্যন আপোনালোকৰ পৰীক্ষাত আহিব বা এনেধৰণৰ কুৱেশ্যনেই আহিব। তো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো এনেধৰণৰ আপডেটখিনি পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো ডি এল এড পি ই টি 2024 বৰ্ষৰ যিহেতু এণ্ট্ৰেন্স পৰীক্ষা আপোনালোকে 8 ছেপ্টেম্বৰ তাৰিখে অনুষ্ঠিত কৰা হ'ব, তো তাৰ প্ৰতি লক্ষ্য ৰাখি আমি আপোনালোকৰ মাজলৈ 8 ছেপ্টেম্বৰলৈকে যিমানখিনি পাৰোঁ টপিকসমূহ কভাৰ কৰিবলৈ চেষ্টা কৰিম। তো আগবাঢ়িছোঁ আজি জেনেৰেল ছায়েন্সৰ এম চি কিউ পাৰ্ট 1। প্ৰথম কুৱেশ্যন দিয়া আছে, কোনে পেনিচিলিন আৱিষ্কাৰ কৰিছিল? তো পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিলে? অপশ্যন 4টা দিয়া আছে, শুদ্ধটো প্ৰথমে জনাব নাপাহৰিব। লুইচ পেষ্টিয়ৰ, আলেকজেণ্ডাৰ ফ্লেমিং, ড্ৰেছাৰ নে এডৱাৰ্ড জেনাৰ? তো সকলোৱে জানে পেনিচিলিন আৱিষ্কাৰ কৰিছিলে আলেকজেণ্ডাৰ ফ্লেমিং। আৰু এই ধৰণৰ কুৱেশ্যন বা এইটো কুৱেশ্যন বহুতবাৰ আহিছে কম্পিটিটিভ এক্সামৰ লগতে আপোনালোকৰ ডি এল এড, বি এড, জি এন এম নাৰ্ছিঙৰ এক্সামত বহুত কেইবাৰ আহিছে। মনৰ ৰখাটো অতিকৈ প্ৰয়োজন, পেনিচিলিন আৱিষ্কাৰ কৰিছিলে আলেকজেণ্ডাৰ ফ্লেমিঙে। অপশ্যন খ বা বি ইজ কাৰেক্ট। 2 নম্বৰ দিয়া আছে, ভিটামিন ডিৰ অভাৱত কি বেমাৰ হয়? তো অপশ্যনকেইটা চালো, কুকুৰিকণা, ৰিকেটছ, এনিমিয়া, পেলাগ্ৰা। তো ভিটামিন ডিৰ অভাৱত হয় আপোনালোকৰ ৰিকেটছ। অপশ্যন খ ইজ কাৰেক্ট বা বি ইজ কাৰেক্ট। তো কুকুৰিকণা কিহৰ অভাৱত হয়? এৰ অভাৱত। নেক্সট 3 নম্বৰ দিয়া আছে, তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক গেছৰ অভাৱত? তো তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক কি? ভিটামিন ডি, ভিটামিন কে নে ভিটামিন এ নে ভিটামিন চি? তো তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক হৈছে ভিটামিন কেৰ অভাৱত হয়। 4 নম্বৰ দিয়া আছে, প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা হাড়ৰ সংখ্যা কিমান বুলি কৈছে? 206, 208, 210, 200। তো প্ৰাপ্তবয়স্ক মানুহৰ দেহত থকা হাড়ৰ সংখ্যা হৈছে অপশ্যন ক 200 ছডাল। নেক্সট 5 নম্বৰ দিয়া আছে, প্ৰাপ্তবয়স্ক মানুহৰ দেহৰ কিমান শতাংশ পানী থাকে বুলি কৈছে? 79, 80, 57 নে 90? তো প্ৰাপ্তবয়স্ক মানুহৰ দেহৰ 57% পানী থাকে বা 60%ৰ ভিতৰত থাকে। নেক্সট, সাধাৰণতে মানুহৰ তেজৰ পি এইচ মাত্ৰা কিমান? তো 4.0 বা 4.5, লগতে বিট দিয়া আছে 6.45 পৰা 6.55, গড দিয়া আছে 7.35ৰ পৰা 7.45, ডিট দিয়া আছে 8.25 আৰু 4.35। তো সাধাৰণতে মানুহৰ তেজৰ পি এইচৰ মাত্ৰা হৈছে অপশ্যন গ 7.35ৰ পৰা 7.45লৈ। অপশ্যন গ ইজ কাৰেক্ট। নেক্সট, কোনটো বেমাৰ ভাইৰাছৰ বাবে নহয় বুলি কৈছে? কলেৰা, বসন্ত, হেপাটাইটিছ, টাইফয়েড? তো ভাইৰাছৰ বাবে নহয়, টাইফয়েড। গাখীৰ দৈ খোৱাৰ প্ৰধান কাৰক কি? তো ভেঁকুৰ, বেক্টেৰিয়া নে ভাইৰাছ নে এটাও নহয়? তো গাখীৰ দৈ খোৱাৰ প্ৰধান কাৰক হৈছে বেক্টেৰিয়া। 9 নম্বৰ দি আছে, সূৰ্যৰ ৰশ্মিৰ পৰা দেহে কি ভিটামিন আহৰণ কৰে? তো সূৰ্যৰ ৰশ্মিৰ পৰা দেহে কি ভিটামিন আহৰণ কৰে? ভিটামিন এ, ভিটামিন বি, ভিটামিন চি, ভিটামিন ডি? তো সূৰ্যৰ ৰশ্মিৰ পৰা দেহে ভিটামিন আহৰণ কৰে ভিটামিন ডি। অপশ্যন ডি গ ইজ কাৰেক্ট। ইয়াতে ভুল হৈছে এনচাৰটো, যিহেতু গ হ'ব লাগে। নেক্সট, তলত উল্লেখ কৰা কোনটো ছালৰ বেমাৰ বুলি কৈছে? তো এনিমিয়া, পেলাগ্ৰা, ৰিকেটছ, টাইফয়েড? তো ছালৰ বেমাৰ হৈছে পেলাগ্ৰা। অপশ্যন খ। নেক্সট, এইখন আমি আপোনালোকক দেখাই দিছোঁ, এই হেণ্ডবুক অফ ডি এল এড এণ্ট্ৰেন্স টেষ্ট আমাৰ এখন কিতাপ আছে, সেইখনৰ পৰা আপোনালোকক এম চি কিউসমূহ প্ৰভাইড কৰি আছোঁ। যিহেতু ইয়াতে প্ৰিভিয়াছ ইয়েৰ পেপাৰো ইনক্লুড হৈ আছে, গোটেইখিনি আমি ইয়াতে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেটখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো গছৰ পাত সেউজীয়া হোৱাৰ কাৰক কি? ক্লৰ'ফিল, ক্লৰ'ফৰ্ম নে ইষ্ট্ৰজেন নে খনিজ পদাৰ্থ? গছৰ পাত সেউজীয়া হোৱাৰ কাৰক হৈছে ক্লৰ'ফিল। অপশ্যন ক ইজ কাৰেক্ট।
12 নম্বৰ আছে দেহৰ কোষৰ বিষয়ে অধ্যয়ন কৰা বিভাগটোক কি কোৱা হয়, পেথলজি, জিঅলজি, হিষ্টলজি নে ফিজিঅলজি? তো দেহৰ কোষৰ বিষয়ে অধ্যয়ন কৰা বিভাগটোক কোৱা হয় হিষ্টলজি। নেক্সট, এইডছ ৰোগৰ কাৰক কি? তো বেক্টেৰিয়া, প্ৰটোজোৱা, ভাইৰাছ, ভেঁকুৰ। এইডছ ৰোগৰ কাৰক হৈছে ভাইৰাছ। নেক্সট, 14 নম্বৰ আছে গ্লুক'জ দেহত কি হিচাপে সঞ্চিত হৈ থাকে? তো গ্লুক'জ দেহত কি হিচাপে সঞ্চিত হৈ থাকে, চৰ্বি, এমিনো এচিড, ইনচুলিন নে গ্লাইক'জেন? কাৰেক্ট আনচাৰ গ, গ্লাইক'জেন। 15 নম্বৰ দি আছে মগজুৰ ভিতৰত বা ভিতৰ অংশৰ ৰং হ'ল ৰঙা, বগা, মুগা, মটিয়া। তো মগজুৰ ভিতৰ অংশৰ ৰং হৈছে বগা, অপশ্যন খ ইজ কাৰেক্ট। তো এইটো কুৱেশ্যন আপোনালোকে কমেণ্টত জনাব, 16 নম্বৰটো। নেক্সট আমি পাৰ্টৰ পৰা কৰিম। তো এইটো হোমৱৰ্ক হিচাপে প্ৰথমে দিছোঁ, বিশ্ব এইডছ দিৱস কিমান তাৰিখে পালন কৰা হয়? তো বিশ্ব এইডছ দিৱস কিমান তাৰিখে পালন কৰা হয়, 1 মাৰ্চ, 1 এপ্ৰিল, 1 জুন, 1 ডিচেম্বৰ? তো কমেণ্টত প্ৰথমে হোমৱৰ্কটো জনাব, এইটো হোমৱৰ্ক হিচাপে দিছোঁ। আৰু 16 নম্বৰ পৰা আমি অহাকালি নেক্সট পাৰ্টত আলোচনা কৰিম। তো আজি 15টা কুৱেশ্যন ডিছকাছ কৰিলোঁ, কেনে পালে জনাবলৈ নাপাহৰিব। আশা কৰিছোঁ সকলো বুজি পালে, আৰু আমাৰ চিৰিজটো চাই কেনে পাইছে জনাবলৈ একেবাৰে নাপাহৰিব। তো নেক্সট ভিডিঅ' লগ পাম, ধন্যবাদ।